নমস্কাৰ। কবিতাত মুকুতা হৰে। কবিতাৰ মুকুতা বুটলিবলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এই চেনেলৰ জৰিয়তে আমি আপোনালোকক লৈ যাম কবিতাৰ সুৰীয়া জগতলৈ। প্ৰিয় সুহিত, আপোনালোক সাজুনে? তেন্তে আহকচোন আমাৰ আজিৰ কবিতাৰ যাত্ৰালৈ আগবাঢ়ি যাওঁ। কবিতাত মুকুতা হৰে আজিৰ নিবেদন, তোমাৰ সুৰ। কবি আব্দুল বাটেইন আহমেদ, কণ্ঠ ৰঞ্জনা পাঠক। তোমাৰ কোকিল কণ্ঠী সুৰত বিচাৰি পাওঁ মই অতল সাগৰত হেৰুৱা মোৰ ৰঙীন সপোন। বাউল গীতৰ সুৰত উৰি উৰি মই গগন চুম্বী স্কাইলাইকৰ দৰে বিচাৰি ফুৰো মোৰ হেৰুৱা মুখৰ মৌনি কৰা এটোপা ফুলৰ মিচিকীয়া হাঁহি। তোমাৰ সুৰতেই বিচাৰি পাওঁ মই দলিচা পৰা প্ৰেমৰ চোতাল, য'ত জোনাক ৰাতিৰ মলয়া বতাহত বিনিময় হৈছিল অমৃত গৰলেৰে মিশ্ৰিত তোমাৰ আৰু মোৰ অতীত কাহিনী, যি অতীতেই হ'ল মোৰ পুনৰ অতীত। তোমাৰ সুৰতেই বিচাৰি পাওঁ মই কজলা কলিৰ মৌসনা মাত আৰু গভীৰ নিশাত আমনি কৰা নাইটিংগেলৰ কৰুণ বতৰা। তোমাৰ সুৰতেই দেখা পাওঁ মই পেশমত থকা ময়ূৰৰ দৰে মেঘালী চুলিৰে আউল বাউল মোৰ এক ৰঙীন অতীত, য'ত প্ৰতিফলন হয় তৰংগত হাইৰাণ হোৱা বিশাল সাগৰ আৰু নীলা আকাশত লুকাবাকু খেলা সেমেকা মনৰ এডল তৰা। তোমাৰ সুৰতেই দেখা পাওঁ মই শৰবৃদ্ধ চৰাইৰ কৰুণ বিননি আৰু পোৱালি এৰি আহি ব্যাধৰ জালত পৰা তৃষ্ণাতুৰ হৰিণাৰ অসহায় চাৱনি। তুমি মোৰ অতীত, তুমি মোৰ বৰ্তমান, তুমি মোৰ ৰঙীন ভৱিষ্যত। তোমাৰ সুৰতেই আচম্বিতে চক খাই উঠে হিমৰ চেঁচাত গোট মৰা মোৰ ৰাঙলী তেজৰ স্ৰোত। তোমাৰ সুৰতেই আচম্বিতে চক খাই উঠে হিমৰ চেঁচাত গোট মৰা মোৰ ৰাঙলী তেজৰ স্ৰোত, মোৰ ৰাঙলী তেজৰ স্ৰোত। প্ৰিয় বন্ধুসকল, আমাৰ আজিৰ কবিতাটো কেনে লাগিল জনাবচোন। আমাক নিচেই কাষৰ পৰা সদায় পাই থাকিবলৈ লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।